এই খবৰটো এপ্ৰিল ফুল হোৱা হলেই ভাল আছিল, কিন্তু নহল। এপ্ৰিল ফুলৰ দিনাই জীৱনে খালে ধোকা, জীৱন মৃত্যুৰ যুঁজত আৰু অধিক খৰচী হল জীৱন, আৰু অলপ সুলভ হল মৃত্যু। দাম বাঢ়িল জীৱনদায়িনী ঔষধৰ, একেলগে 900 জৰুৰী ঔষধৰ বাঢ়িল দাম। এই বোজা দূৰ কৰাৰ কোনো উপায় নাই। ঔষধৰ লগতে হুৰা হুৰে বাঢ়িল সুৰাৰো দাম। সোমবাৰৰ পৰা আৰু মহঙা হ'ল 923 বিধ জীৱনদায়িনী ঔষধ। 1 এপ্ৰিলৰ পৰা দাম বাঢ়িল এণ্টিবায়'টিক, পেইন কিলাৰ, পেৰাচিটামল, এজিথ্ৰমাইচিন আদিৰ। দাম বাঢ়িল হৃদৰোগৰ দৰৱৰ, কৰ্কট ৰোগৰ দৰৱৰো বাঢ়িল দাম, যক্ষ্মা ৰোগৰ দৰৱ, সাপৰ বিষৰ দৰৱ, ৰক্তহীনতাৰ দৰৱৰ দাম বাঢ়িল, এণ্টিভাইৰেল দৰৱ, এণ্টিবেক্টেৰিয়েল আৰু এণ্টিফাংগাল দৰৱৰ, ভিটামিন মিনাৰেল আদিৰো বাঢ়িল দাম। কোভিড-19ৰ দৰৱ আৰু ষ্টেৰইডৰ দাম বাঢ়িল, দাম বাঢ়িল সংক্ৰমণ প্ৰতিৰোধী দৰৱৰো, পাৰ্কিনছনছ আৰু ডিমেনছিয়াৰ দৰৱৰো দাম বাঢ়িল। 55 টকাৰ ৰক্তচাপৰ ঔষধৰ দাম হ'লগৈ 115 টকা। 500 টকাৰ 4টা ছ'ডিয়াম টেবলেটৰ দাম এতিয়া হ'ল 765 টকা। ঔষধৰ মূল্য পুনৰ বৃদ্ধিত সাধাৰণ ৰাইজ এতিয়া বিপাঙত পৰিছে। যে 200 টকীয়া যিটো ষ্টিম মেডিচিন, সেইটো প্ৰায় 220-230 টকাকৈ বাঢ়ি, মানে বাঢ়ি পেলাই 220 বা 230 হৈছে বুলি কৈছে। গতিকে এতিয়া কথা হ'ল কি, অন্য সামগ্ৰীৰ দাম বৃদ্ধি হৈ পেলাই দেশত জুই লাগি আছে, তেনে অৱস্থাত আকৌ যিটো জীৱনদায়িনী ঔষধ, যি বস্তু নহ'লে ধনী গৰীব ৰজা মহাৰাজাৰ কথাই নাই, সকলোৱে কিনিবই লাগিব, তেনে ক্ষেত্ৰত এতিয়া বৃদ্ধি হোৱাৰ লগে লগে ৰাইজ জাঙুৰ খাই উঠি আহিব লাগে, সচেতন ৰাইজ বাহিৰত ওলাই আহিব লাগে। চৰকাৰে ইয়াৰ ওপৰত কিবা ব্যৱস্থা যদি গ্ৰহণ নকৰে তেতিয়াহ'লে সৰ্বসাধাৰণ ৰাইজ নিগমে মৰিব। গ্ৰাহকজন যিজন আজিকালি গাঁৱলীয়া কিছুমান গ্ৰাহক আহে, অহাৰ লগে লগে মানে কি কয়, এইটো দাম ইমান আছিলে, কেনেকৈ 10 টকা বাঢ়িলে, তেতিয়া আমাৰ মানে বেয়া হয় গ্ৰাহকজনৰ লগত। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অত্যাৱশ্যকীয় সামগ্ৰীৰ সমান্তৰালকৈ ঔষধৰ মূল্য বৃদ্ধিক লৈ জনসাধাৰণৰ মাজত এতিয়া হাহাকাৰ লাগিছে। চেগতে চৰকাৰক আক্ৰমণৰ লক্ষ্য কৰি ল'লে যোৰহাট সমষ্টিৰ বিৰোধী প্ৰাৰ্থী গৌৰৱ গগৈ। যি চৰকাৰ মিছা আৰু দমনৰ ওপৰত চলে সেইখন চৰকাৰ বেছিদিন নাথাকে। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় ঔষধ মূল্য নিৰ্ধাৰণ কৰ্তৃপক্ষ চমুকৈ NPPয়ে বৃদ্ধি কৰিছে ঔষধৰ দাম। 2024 বৰ্ষত দুবাৰকৈ বৃদ্ধি পালে ঔষধৰ দাম। ইয়াৰ পূৰ্বে চলিত বৰ্ষতে 12% বৃদ্ধি পাইছিল ঔষধৰ দাম। 2022 চনত 10% বৃদ্ধি পাইছিল ঔষধৰ দাম। নিউজ ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।